ফ্ৰেণ্ড আসসালামু আলাইকুম এণ্ড নমস্কাৰ সকলো কলো ভালে আছে মোৰো ভাল আজি মোৰ মায়ে বনাব বৰালি মাছ আৰু ভাবিলোঁ যে ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তবলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ লৈ লৈছে বৰালি মাছ লগতে ইয়াত হালধি নিমখ সানি লৈছে ইয়াৰ কেৰাহী এটা গৰম হ'ব দিছে ইয়াত তেল দি কেনে মাছখিনি ফ্ৰাই কৰি লৈছে ফ্ৰাই কৰি লৈ কেনে ইয়াত আদা নহৰু পেষ্ট আৰু পিঁয়াজ কাটি লৈছে এতিয়া ইয়াতে পিঁয়াজখিনি ভাজি ল'ব ইয়াত দি দিছে নহৰু পেষ্টটো এইখিনিও অকণমান ভাজি ল'ব এয়া ভাজি ল'লে ইয়াত দি দিছে আদা পেষ্টটো এতিয়া আলু বইল কৰি লৈছে আলুৰ বাকলিটো গুচাই ল'ব ইয়াতে লৈ লৈছে হালধি নিমখ লৈ লৈছে চিৰা লৈ লৈছে এতিয়া দি দিছে এটা কাশ্মীৰী মিৰ্চ ইয়াত দি দিছে এটা ধনিয়াৰ গুড়ি ইয়াত অকণমান পানী দি কেনে এইখিনি এটা পেষ্ট বনাই ল'ব এয়া পেষ্টটো বনাই ল'লে ইয়াত এতিয়া আদা নহৰু ভাজি থোৱাখিনি যেতিয়া দি দিছে এয়া বইল কৰা আলুখিনি পিটিকা বনাই লৈছে মছলাখিনি ভজা হৈ গ'ল ইয়াত ইয়াত দি দিব আলু এতিয়া এইখিনিও অকণমান ভাজি ল'ব এয়া ভজা হৈ গ'ল ইয়াতে একাপ পানী দি দিছে এইখিনি ভালকৈ উতলিব দিব এয়া ফ্ৰাই কৰা মাছখিনিও ইয়াতে দি দিব এনেকৈ বনাই খাই চাবচোন যদি আপোনালোকে বনাই পোৱা নাই বহুতেই টেষ্টি হয় খাবলৈ এতিয়া ইয়াত ধনিয়া পাত দি দিব এয়া ধনিয়া পাত লৈ লৈছে ইয়াত দি দিলে ফাইনেলি গাইজ মাৰ বনোৱা হৈ গ'ল যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই